বস্তু কোন সময়ত কাৰ কি হয় কোনো গেৰাণ্টি নোহোৱা হৈ আছে। ইয়াতে বাৰিষাত যেতিয়া পানী যেতিয়া বাঢ়ে তেতিয়া পানী ডাঙৰ হয়, তেতিয়া ব্ৰিজৰ খুব তলেদি পানী যায়, তেতিয়া মানুহবিলাক মানে ব্ৰিজটো মানে লৰি থাকে, মানে অৱস্থা খুব দুৰ্বল ব্ৰিজটোৰ, আৰু প্লাছ ইয়াৰ ক্ষতিকেইটাও ইমান ইমানখিনি ভাল নহয় তেনেকুৱা। মানে আৰু এনেকুৱা এই গৰ্ভৱতী মহিলা বা ৰোগীক আনা নিয়াতো বহুত অসুবিধা হয় ইয়াত আনা নিয়াৰ কাৰণে, বহুত দূৰলৈ এনেকুৱাকৈ চুটি পাৰ হৈ মানে এনেকুৱা কৃষ্ণ হৈ এনেকুৱা যাব লগা পৰে। ব্ৰিজটো যাতে কামটো যাতে ভাল কৰি দিয়ে তাতে আমি ৰাইজৰ আগত চৰি কিবা চৰকাৰৰ আগত আমি দাবী কৰিছোঁ। সেই কাম কৰি যোৱা নাই আৰু এই দলঙখনৰে আমি আমাৰ এলেকাৰ মানুহখিনিয়ে অহা যোৱা কৰে, আমাৰ কাৰণে বহুত জটিল। ধৰক স্কুলত যোৱা ল'ৰা ছোৱালী বা কিবা ৰোগী যিয়ে নহওক, যিমান মানে আমাৰ মানুহখিনি আমাৰ এলেকাৰ মানুহখিনি অহা যোৱা কৰাৰ কাৰণে বহুত মানে জটিল অৱস্থাত অহা যোৱা কৰে। বাৰিষা হ'লে ব্ৰিজৰ সমান পানী আহি পৰে, ব্ৰিজটো কেনেকৈ পাৰ হ'ব, মানে ব্ৰিজটোৰ সিপাৰে এবাৰ যোৱাৰ পিছত চিন্তা কৰিবলগীয়া হয় যে দ্বিতীয়বাৰ মানুহজন আমি ঘূৰি আহিব পাৰিম নে নাপাৰিম, দ্বিতীয়বাৰ ঘূৰি অহালৈকে ব্ৰিজখন থাকিব নে নাথাকিব, তেনেকুৱা ধৰণৰ এটা মনত দুচিন্তা কৰি আহি মানে বাহিৰত ওলাই যাবলগীয়া হয়।